Hi everyone, welcome back to my channel. মই আফৰিন আকৌ আহি গলো আন এটা মেকআপ লৈ। আজি কৰিম ওয়েডিং গেষ্ট মেকআপ যেহেতু এতিয়া ওয়েডিং সিজন চলি আছে। আপোনালোকে চাব মোৰ ভিডিওটো কেনে পাই মোক জনাব। আহক স্টাৰ্ট কৰো। এইকনত মই অকন বেছি লগাম। এই এৰিয়াটো মোৰ বহুত বেছি ড্ৰাই হয়। স্কিনখন যিমান ময়শ্চাৰাইজ হয় যিমান হাইড্ৰেটেড থাকে ইমানে মেকআপটো ধুনিয়া হয় সাটল হয় আৰু লং লাস্টিং হয় মই ইউজ কৰিম প্ৰাইমাৰ আৰু এটো হল মাৰ্চৰ গ্ৰিপ প্ৰাইমাৰ বুলি কয় মই দুবাৰ কি তিনিবাৰ ইউজ কৰিছো মই বহুত ভাল ৰিজাল্ট পাইছো আৰু ইমান সোশ্যাল মিডিয়াত ভাইৰেল আছিল যে মই মানে নলৈ থাকিবই নোৱাৰিলো এনেকে আমাৰ ফাউন্ডেশনটো লং লাস্টিং কৰিবলৈ হলে আমাক ভাল প্ৰাইমাৰ এটা দৰকাৰ হয় আৰু এটো মই ভাল পাইছো এটো হল মেবলিন বেবি লিপ যোনটো মই লগাই লৈছো মই আইব্ৰাউজ খিনি অফ ক্যামেৰা কৰি ললো এতিয়া আমি কৰিম আই মেকআপ মই ইউজ কৰিম সুইচ বিউটিৰ কনসিলাৰ বহুত ধুনিয়া কভাৰেজ দিয়ে মই এটো বহুত ইউজ কৰো একদম এফৰ্ডেবল প্ৰাইসত মানে বহুত ভাল কাম কৰে Fit Me Loose Powder দি সেট কৰিম আই মেকআপৰ কাৰণে মই লৈছো হুডা বিউটিৰ এটো নিউড প্যালেটটো শেড কেটা মই আপোনালোকক দেখুৱাইছো ইমান ধুনিয়া মাই মেকআপ এইকেটা কালাৰ দিয়ে কৰিম ফাৰ্স্ট মই ইউজ কৰিম এই শেডটো ওয়াও ইমান পিগমেন্টেড জুনে মোক জানে মই যেতিয়াপা মেকআপ স্টাৰ্ট কৰিছো বা ভিডিও যেতিয়াপা দিয়া হৈছো সবে দেখিছে চাগে মোৰ তাত হুডাৰ আইশ্যাডো প্যালেট কেটা থাকিব আৰু এই প্যালেট কেটা মই ইমান ভাল পাওঁ হুডা বিউটিৰ আইশ্যাডো প্যালেট মানে বহুত বেছি পিগমেন্টেড হয় এতিয়া মই অকন ডাৰ্ক শেড ইউজ কৰিম যিমান আপুনি ধুনিয়াকে ব্লেন্ড কৰিব হিমানি ধুনিয়াকে ফুটি উঠিব এতিয়া মই ইউজ কৰি আছো এটো কালাৰ ক্যামেৰাত হয়তো বহুত লাইট দেখা গৈছে কিন্তু মোৰ চকুত লগোৱাৰ পিছত লাইট বেবি পিংকৰ নিচিনা লাগিছে মই ভাবিছো আই মেকআপটো মই মেটত নাৰাখো বিয়া বাৰত অকমান গ্লিটাৰি আই মেকআপটো ভাল লাগে এটো হল পেকৰ প্ৰেছ গ্লিটাৰ আইশ্যাডো আৰু ইয়া মই লগালো ধুনিয়া লাগিছে এতিয়া তে মই এটা কথা ক'ব বিচাৰিছো মই কেতিয়াও মানে এনেকে কথা পাতি ভিডিও বনোৱা নাই কিয়া এটো মোৰ ফাৰ্স্ট টাইম হয় সেই কাৰণে অকমান নাৰ্ভাস হৈছো কিছুমান ওয়াৰ্ড কিছুমান প্ৰনাউন্সিয়েচন মেবি ভুল হৈ যাব পাৰে তাৰ কাৰণে বেয়া নাপাব মই ট্ৰাই কৰিম শুদ্ধকে সব ক'বলে মই অফ ক্যামেৰা আইল্যাশটো লগাই ললো মই লগাম আইলাইনাৰ ব্ল্যাক লাইনাৰ এটো বহুত ভাল হয় এতিয়া মই লগাম মাস্কাৰা আৰু এটো হল মাৰ্চাৰ কমন কাৰেক্ট কৰিবলৈ ডাৰ্ক কালাৰৰ কনসিলাৰ ইউজ কৰিছো সুইচ বিউটিৰ লিকুইড কনসিলাৰ হয় শেড নাম্বাৰ 1 ফৰ ফাউন্ডেশন মই ইউজ কৰি আছো ক্ৰাইলনৰ টিভি পেইন্ট ষ্টিক আজি ফাৰ্স্ট টাইম ইউজ কৰিছো এটো আগতে মই সুপ্ৰা কালাৰটো ইউজ কৰিছিলো ক্ৰাইলনৰ প্যালেটটো কিন্তু টিভি পেইন্ট ষ্টিকটো মই আজিলৈকে ইউজ কৰা নাই কিন্তু মই বহুত শুনিছো কাৰণে মই ভাবিলো যে এটা আনি চাও কেনেকুৱা ফাৰ্স্ট টাইম মোৰ ওপৰত এপ্লাই কৰি চাইছো কনসিলাৰ কাৰণে মই আকৌ ইউজ কৰিম সুইচ বিউটিৰ লিকুইড কনসিলাৰটো আগত মোৰ স্কিন বহুত ভাল আছিল তেতিয়া মোৰ মেকআপ ইমান লং লাস্টিং হয় কিন্তু এতিয়া মই স্কিন কেয়াৰ নলতে এতিয়া অকমান মেকআপটো ক্ৰিজ হোৱা হৈছে হেতু কাৰণে আপোনালোকে জুনে মেকআপ কৰি বহুত ভাল পায় তেনেকে আপোনালোকে স্কিন কেয়াৰো কৰিব কাৰণ যিমান স্কিন ভাল থাকিব হিমান মেকআপ স্কিনৰ লগত মিলি যাব হিমানে লং লাস্টিং হ'ব এতিয়া মই ইউজ কৰিম কিউ বিউটিৰ লিকুইড ব্লাশ শেড টু ৰজি ৰোমান্স বহুত পিগমেন্টেড হয় সো আপোনালোকে অকমান কম পৰিমাণৰ ল'ব তাৰ পিছত চাব যদি আপোনালোকক আকৌ দৰকাৰ হয় তেতিয়া হলে আকৌ এবাৰ লগাই ল'ব বহুত ধুনিয়াকে ব্লেন্ড হয় মোৰ গুটে মুখখন সেট কৰিবলৈ মই ইউজ কৰি আছো ফিট মি লুজ পাউডাৰ লুজ পাউডাৰটো মোৰ ইউজ কৰা প্ৰায় 2-3 বছৰ হ'ল মই বহুত ভাল পাওঁ এতিয়া আকৌ মই লৈছো কে বিউটিৰ পাউডাৰ ব্লাশ শেড টু হল সুগাৰ ক্যান্ডি
এই শেডটো বহুত ধুনীয়া পিছত যেহেতু মই কৈছোঁ মই ব্লাছ লগাই বহুত ভাল পাওঁ সো মই যিমান পাৰোঁ বেছিকৈ ব্লাছ লগাইছোঁ এতিয়া মই ফেচটো হাইলাইট কৰিবলৈ দা বামৰ হাইলাইটাৰ ইউজ কৰি আছোঁ এইটো বহুত ভাল হয় এইটো মোৰ ইউজ কৰা প্ৰায় 5 বছৰ হৈ গ'ল কিন্তু মই এতিয়াও সেম ৰিজাল্টে পাওঁ মানে মই ইয়াতছে ভাল হাইলাইটাৰ মই এফৰ্ডেবল প্ৰাইজত আছে নো ডাউট মেবলিনৰটো বহুত ভাল হয় কিন্তু এইটো মোৰ পাৰ্চনেল ফেভৰেট হয় আই শ্বেডো মই ইউজ কৰিম সেম প্যালেটৰ পৰা এই কালাৰ এই হাইলাইটাৰটো আকৌ লৈ পেলাই অকণমান মোৰ ইনাৰ কৰ্নাৰত দি দিওঁ মই লিপছৰ কাৰণে দুটা শ্বেড ইউজ কৰিম তো মেবলিন ছুপাৰ ষ্টে মেট ইংক শ্বেড দুটা হৈছে দেখা পাইছেনে ফাৰ্ষ্ট মই এইটো 15 শ্বেড লাভাৰটো ইউজ কৰি আছোঁ মোৰ যিহেতু দুটা কালাৰ মিক্স কৰা অভ্যাস আছে তো মই মিক্স নকৰিলে থাকিব নোৱাৰোঁ ধুনীয়া লাগিছে ছুপাৰ মেট ফিক্স মিষ্ট এইটো মেকআপ ৰেভলিউশ্যনৰ হয় পিন্ধি ল'লোঁ শাড়ীখন এতিয়া মই পিন্ধিম জুৱেলাৰী মই অকণমান হেভি ছেট এটা পিন্ধিম যিহেতু মোৰ শাড়ীখন একদম প্লেইন হয় এইটো হ'ল মোৰ ফাইনেল লুক আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে আৰু কমেণ্টত জনাব মোৰ লুকটো কেনে পালে আৰু আপোনালোকে কেনেধৰণৰ ভিডিঅ' মোৰ পৰা চাব বিচাৰে বা মেকআপৰ ভিডিঅ' কেনেধৰণৰ বিচাৰে মই চেষ্টা কৰিম আপোনালোকক বিচৰা মতে ভিডিঅ' দিবলৈ যিহেতু মেকআপৰ ছিজন হয় মই অকণমান ব্যস্ত আছোঁ কাৰণে হয়তো সদায় ভিডিঅ' দিব নোৱাৰিব পাৰোঁ মিনি ভ্লগ কিছুমান দিম আপোনালোকে মোক জনাব আপোনালোকক কেনেকুৱা ধৰণৰ ভিডিঅ' লাগে মই বহুত জলদি দিবলৈ চেষ্টা কৰিম থেংক ইউ so much for watching bye bye